সংসদৰ বাজেট অধিৱেশন আৰম্ভ। যুটীয়া অধিৱেশনত ভাষণ দি ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ নাগৰিকত্ব সংশোধনী আইন আৰু সদ্য স্বাক্ষৰিত বড়ো চুক্তিলৈ আদৰণি। সংসদৰ বাজেট অধিৱেশনতে দশকটোৰ বাবে দেশৰ এক শক্তিশালী ভেটি গঢ়ি তুলিবলৈ প্ৰত্যেকে প্ৰচেষ্টা গ্ৰহণ কৰা উচিত বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ মন্তব্য। 2020-21 বৰ্ষত ভাৰতৰ অৰ্থনৈতিক উন্নয়নৰ হাৰ বৰ্তমানৰ 5% পৰা 6.5% হ'ব বুলি অৰ্থনৈতিক সমীক্ষাত প্ৰকাশ। অৰ্থনৈতিক সমীক্ষাত সম্পদ সৃষ্টিৰ ওপৰত গুৰুত্ব দিয়া হৈছে বুলি মুখ্য অৰ্থনৈতিক উপদেষ্টা কৃষ্ণমূৰ্তি সুব্ৰমণিয়মৰ মন্তব্য। কামৰূপ জিলাৰ বস্ত্ৰনগৰী শুৱালকুছিত আজি মেডাম মেফি পালনৰে অসম সাহিত্য সভাৰ 50 সপ্তাহতম অধিৱেশন আনুষ্ঠানিকভাৱে উদ্বোধন। আৰু ৱেলিংটনত অনুষ্ঠিত উত্তেজনাপূৰ্ণ চতুৰ্থ টি20 ক্ৰিকেট খেলত ছুপাৰ অভাৰৰ সহায়ত নিউজিলেণ্ডক পৰাজিত কৰি 5খনীয়া শৃংখলাত 4-0 ব্যৱধানত ভাৰতৰ অপ্ৰতিৰোধ্য অগ্ৰগতি। সন্ধিয়াৰ বাতৰিলৈ স্বাগতম জনাইছো। ষ্টুডিঅত মই ৰশ্মিৰেখা শৰ্মা। এতিয়া বিতং বাতৰি। আজিৰে পৰা সংসদৰ বাজেট অধিৱেশন আৰম্ভ হৈছে। ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দে সংসদৰ যুটীয়া অধিৱেশনত ভাষণ দি নাগৰিকত্ব সংশোধনী আইনক ঐতিহাসিক বুলি আদৰণি জনাই কয় যে এই আইনে জাতিৰ পিতা মহাত্মা গান্ধীৰ ইচ্ছা পূৰণ কৰিছে। তেওঁ কয় যে দেশ বিভাজনৰ পিছত পাকিস্তানত বাস কৰিব নোখোজা হিন্দু আৰু শিখসকলক ভাৰতলৈ আহিবলৈ মহাত্মা গান্ধীয়ে আহ্বান জনাইছে। সেই লোকসকলক স্বাভাৱিক জীৱন প্ৰদান কৰাটো কেন্দ্ৰীয় চৰকাৰৰ কৰ্তব্য। ৰাষ্ট্ৰপতিয়ে কয় যে যিকোনো বিষয়ৰ ওপৰত পাৰস্পৰিক বিতৰ্ক আৰু আলোচনাই গণতন্ত্ৰক শক্তিশালী কৰে আৰু আনহাতে প্ৰতিবাদৰ সময়ত হোৱা হিংসাই গণতন্ত্ৰক দুৰ্বল কৰে। তেওঁ কয় যে সবকা সাথ সবকা বিকাশ আৰু সবকা বিশ্বাসৰ মন্ত্ৰ অনুসৰণ কৰি নতুন ভাৰত গঢ়াৰ বাবে বৰ্তমানৰ চৰকাৰক জনসাধাৰণে ৰায় প্ৰদান কৰিছে। ৰাষ্ট্ৰপতিয়ে সকলো ৰাজনৈতিক দলৰ নেতাক সোঁৱৰাই দিয়ে যে তেওঁলোকে প্ৰথমতে দেশৰ নাগৰিক আৰু পিছতে তেওঁলোক কোনো এক আদৰ্শৰ সমৰ্থক বা নেতা। জম্মু কাশ্মীৰৰ পৰা সংবিধানৰ 370 আৰু 35ক অনুচ্ছেদ বিলোপ কৰাৰ বিষয়ে উল্লেখ কৰি ৰাষ্ট্ৰপতি কোবিন্দে কয় যে জম্মু কাশ্মীৰ আৰু লাডাখৰ জনসাধাৰণে বৰ্তমান দেশৰ আন অংশৰ জনসাধাৰণৰ সমানে অধিকাৰ লাভ কৰিছে আৰু ইয়াৰ ফলস্বৰূপে অঞ্চলটোৰ সম উন্নয়নৰ পথ সুগম হৈছে। তেওঁ কয় যে চৰকাৰে গ্ৰহণ কৰা প্ৰচেষ্টাৰ ফলস্বৰূপে উত্তৰ পূৰ্বাঞ্চলত উগ্ৰপন্থী কাৰ্যকলাপ যথেষ্ট হ্ৰাস পাইছে। এই প্ৰসংগতে তেওঁ অলপতে স্বাক্ষৰিত ঐতিহাসিক বড়ো চুক্তিৰ বিষয়ে উল্লেখ কৰে। উচ্চতম ন্যায়ালয়ে ৰাম জন্মভূমি সম্পৰ্কৰ ৰায় প্ৰদান কৰাৰ পিছত জনসাধাৰণে প্ৰদৰ্শন কৰা সংযমৰ তেওঁ প্ৰশংসা কৰে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে কয় যে সংসদৰ বাজেট অধিৱেশনতে দশকটোৰ বাবে দেশৰ এক শক্তিশালী ভেটি গঢ়ি তুলিবলৈ প্ৰত্যেকে প্ৰচেষ্টা গ্ৰহণ কৰা উচিত। সংসদ ভৱনত অনুষ্ঠিত বাজেট অধিৱেশনৰ পূৰ্বে সাংবাদিকৰ লগত হোৱা কথা বতৰাত প্ৰধানমন্ত্ৰীয়ে সংসদৰ উভয় সদনত গুৰুত্বপূৰ্ণ বিষয়বোৰৰ ক্ষেত্ৰত উন্নত মানৰ বিতৰ্ক আৰু বিস্তৃত আলোচনা হ'ব বুলি আশা প্ৰকাশ কৰে। তেওঁ কয় যে NDA চৰকাৰে সমাজৰ দুৰ্বল শ্ৰেণীৰ লোকসকলক ক্ষমতা প্ৰদান কৰাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছে আৰু সংসদৰ চলিত অধিৱেশনতো চৰকাৰে এই ক্ষেত্ৰত অগ্ৰাধিকাৰ দিব। यह प्रथम सत्र है हम सबका प्रयास रहना चाहिए कि इस सत्र में इस दशक के उज्जवल भविष्य के लिए मजबूत नींव डालने वाला ये सत्र बना रहे। সংসদত আজি দাখিল কৰা 2019-20 বৰ্ষৰ অৰ্থনৈতিক সমীক্ষাত 2020-21 বৰ্ষত ভাৰতৰ অৰ্থনৈতিক উন্নয়নৰ হাৰ বৰ্তমানৰ 5% পৰা 6.5% হ'ব বুলি আশা কৰা হৈছে। সমীক্ষাত কোৱা হয় যে সংস্কাৰ কাৰ্যসূচী ক্ষীপ্ৰতৰ কৰাৰ বাবে চৰকাৰে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰিছে। নিৰ্মাণ খণ্ড আৰু গোলকীয় বাণিজ্যৰ ক্ষেত্ৰত দেখা দিয়া মন্থৰতা দূৰ কৰাৰ বাবে গ্ৰহণ কৰা ব্যৱস্থাসমূহে পৰৱৰ্তী বিত্তীয় বৰ্ষত উন্নয়নৰ ক্ষেত্ৰত ইতিবাচক প্ৰভাৱ পেলাব বুলিও সমীক্ষাটোত কোৱা হয়। এই প্ৰসংগত চৰকাৰৰ মেক ইন ইণ্ডিয়া আঁচনি, কৰ্পৰেট কৰ হ্ৰাস, সুচল ব্যৱসায়ৰ বাবে অধিক সুবিধা প্ৰদান আদি ব্যৱস্থাসমূহে অৰ্থনৈতিক উন্নয়নৰ গতি বৃদ্ধি কৰিব। কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমণে সংসদত উত্থাপন কৰা অৰ্থনৈতিক সমীক্ষাত 2020-21 বৰ্ষত দেশৰ মুঠ ঘৰুৱা উৎপাদন বৃদ্ধিৰ হাৰ 6.5% হ'ব বুলি আশা কৰা হৈছে। অৱশ্যে গোলকীয় বাণিজ্যৰ ক্ষেত্ৰত সৃষ্টি হোৱা সমস্যা, মাৰ্কিন ইৰাণ ৰাজনৈতিক সংঘৰ্ষ আৰু উন্নত দেশসমূহত অৰ্থনৈতিক পুনৰুদ্ধাৰৰ দুৰ্বল গতিয়ে দেশৰ অৰ্থনীতিত বিৰূপ প্ৰভাৱ পেলোৱাৰ সম্ভাৱনা আছে বুলি সমীক্ষাটোত কোৱা হয়।
মুখ্য অর্থনৈতিক উপদেষ্টা কৃষ্ণমূর্তি সুব্রমণিয়মে কয় যে বজারৰ অদৃশ্য হাত শক্তিশালী করার উপরতে ভারতৰ $5 trillion অর্থনীতি নির্ভর করেছে বলে অর্থনৈতিক সমীক্ষায় ইঙ্গিত দিছে। আজি কেন্দ্রীয় বিত্তমন্ত্রী নির্মলা সীতারমণে সংসদত দাখিল করা অর্থনৈতিক সমীক্ষা সম্পর্কত প্রতিক্রিয়া প্রকাশ করে আজি নতুন দিল্লীত সাংবাদিকৰ আগত কয় যে অর্থনৈতিক সমীক্ষায় সম্পদ সৃষ্টির উপর গুরুত্ব দিছে। কয় যে গোলকীয় অর্থনীতিত সকল দেশে মন্দাবস্থার সম্মুখীন হয়েছে আর ভারততো ইয়ার প্রভাব পড়েছে। ভারতে সম্পত্তি সৃষ্টির উপর গুরুত্ব দিয়ে অর্থনীতির ইতিহাস শক্তি প্রদর্শন করবলে সক্ষম হয়েছে। ভারতীয় অর্থনীতির সমানুপাতিকভাবে ব্যাংকিং খণ্ড আগবাড়ি অহা উচিত বলে মন্তব্য করে। উল্লেখযোগ্য যে দেশের অর্থনীতির উন্নয়ন সম্পর্ক পর্যালোচনা করা অর্থনৈতিক সমীক্ষা বিত্ত মন্ত্রণালয়ের ধ্বজাবাহী বার্ষিক দলিল। वो सामान्य वर्ग एक्चुअली इसको लेके कि थाली हमारा एक्चुअली बढ़ गया दाम कि सस्ता हो गया, ये है बड़ा मुद्दा इसमें। और जहां तक आपका सब्सिडी का सवाल है, इसमें कोई दोरा नहीं है कि थोड़ा बहुत जो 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 मॉडरेशन हुआ है वो सब्सिडी के कारण है, लेकिन ये एक बहुत बड़ा मुद्दा है। বিজেপি নেতৃত্বাধীন কেন্দ্রীয় সরকারের দ্বিতীয়টো কার্যকালের দ্বিতীয়খন পূর্ণাঙ্গ বাজেট কাইলৈ বিত্তমন্ত্রী নির্মলা সীতারমণে সংসদত উত্থাপন করব। এই বাজেট সম্পর্কত দেশের জনসাধারণ যথেষ্ট আশাবাদী। বাজেট সম্পর্কত বিভিন্নজনে বিভিন্ন মত প্রকাশ করেছে। কাইলৈ উত্থাপিত হবলগিয়া বাজেটখন সাধারণ লোকের হওয়া উচিত বলে মন্তব্য করেছে। কয় যে নিত্য ব্যবহার্য সামগ্রীর খাদ্য সামগ্রীর মূল্য হ্রাস হলেহে জনসাধারণ উপকৃত হব। তদুপরি গৃহিণী সকলেও রন্ধন গ্যাসকে ধরে ঘরখনের নিত্য ব্যবহার্য সামগ্রীর মূল্য হ্রাস করে বিত্তমন্ত্রী সর্বসাধারণ লোক উপকৃত হওয়াক বাজেট দাখিল করব বলে আশা প্রকাশ করে। চাউল দালি ভাত এই পেঁয়াজ এই দাম কমাও। বাজেট আমাক লাগে, কিন্তু বাজেট কাক লাগে? অকল 20% মানুষের কারণে যদি বাজেট বনায় সে আমার কারণে ভাল নয়। আমি জনসাধারণ যে মিডিল ক্লাস লো ক্লাস যিনি মানুষ আছে গরিব দুঃখের কারণে কি বাজেট বনায় সেইটি বেশি ইম্পর্টেন্ট পাবলিকের কারণে। চীনত নভেল করোনা ভাইরাসত আক্রান্ত হয়ে মৃত্যু হওয়া লোকের সংখ্যা 213 জনলৈ বৃদ্ধি পাইছে। চীনা কর্তৃপক্ষ দেশখনত এই পর্যন্ত 9,007 জন লোক এই ভাইরাসত আক্রান্ত হওয়ার লগতে আন 19খন দেশত 100 জন লোক করোনা ভাইরাসের কবলত পরিছে বলে নিশ্চিত তথ্য প্রকাশ করেছে। বিশ্ব স্বাস্থ্য সংস্থায় ইতিমধ্যে করোনা ভাইরাসের সন্দর্ভত আন্তঃরাষ্ট্রীয় জরুরীকালীন পরিস্থিতি ঘোষণা করেছে। হুর মুরব্বী ট্রেডস আধানম গেব্রিয়েসুসে কয়েছে যে স্বাস্থ্য সম্পর্কীয় বিকাশত এতিয়াও নিম্ন পর্যায়ের অবস্থা থাকা দেশসমূহ এই ভাইরাস বিয়পা দেশ বিশ্ব স্বাস্থ্য সংস্থার সবাতোকৈ চিন্তার বিষয় হয়ে পড়েছে। চলিত সপ্তাহট চীন ভ্রমণের সময় ট্রেডসে চীনের রাষ্ট্রপতি শি জিনপিংয়ের সঙ্গে আলোচনা কালত এই ভয়ানক ভাইরাসের বিরুদ্ধে সকলে সমিল মিলে কাম করার উপর সন্মতি প্রকাশ করে। আজি দিল্লির পর এয়ার ইন্ডিয়ার এখন বিশেষ বিমান চীনের উহানলৈ ভারতীয় সকলক স্বদেশলৈ অনার বাবে দিনের 12:30 বজাত রওনা হয়। বিমানের পাইলটকে ধরে 20 জন কর্মচারী মাস্ক গ্লাভস আর বীজাণু প্রতিরোধী স্প্রে আদি লগত লৈ গৈছে। দলটোত রাম মনোহর লোহিয়া হাসপাতালের 5 গৰাকী চিকিৎসকও আছে। যিসকল যাত্রীর দেশত করোনা ভাইরাস সংক্রমণ হওয়া নাই সেই সকলকে স্থানান্তর করা হব। প্রথমবারত প্রায় 325 গৰাকী যাত্রী স্থানান্তর করা হব। কেন্দ্রীয় সরকারে চীনের পর অহা যাত্রী সকললৈ পরামর্শ আগবাইছে যে কোনো যাত্রী যদি কাহ জ্বর অথবা শ্বাস প্রশ্বাসত কষ্ট পোৱা অনুভব করে তেন্তে তাৎক্ষণিকভাবে ভারতের স্বাস্থ্য মন্ত্রণালয়ের নিয়ন্ত্রণ কক্ষর 1123978 046 নম্বৰত যোগাযোগ করব। অসমতো নভেল করোনা ভাইরাস সন্দর্ভত বিশেষ সাবধানতা অবলম্বন করা হয়েছে। রাজ্যখনের স্বাস্থ্য বিভাগে ভারতীয় বিমানবন্দর প্রাধিকরণের সঙ্গে যোগাযোগ অব্যাহত রাখি পরিস্থিতি বুঝ লৈছে। বর্জাস্থিত লোকপ্রিয় গোপীনাথ বরদলৈ বিমানবন্দরত প্রবেশ আর প্রস্থান স্থানত যাত্রীসকলের স্বাস্থ্য পরীক্ষা করার ব্যবস্থা করা হয়েছে। জাতিরপিতা মহাত্মা গান্ধীর স্মৃতি বিজড়িত কামরূপ জেলার বস্ত্রনগরী শুয়ালকুচিত আজি মেডাম মেফি পালনরে অসম সাহিত্য সভার অধিবেশন আনুষ্ঠানিকভাবে উদ্বোধন করা হয়। অনুষ্ঠানত পূর্বাঞ্চল টাই আহোম সাহিত্য সভার সভাপতি দয়ানন্দ বুড়াগোহাঁয়ে অংশগ্রহণ করে। ইয়ার পিছত পদ্মনাথ গোহাঁই বরুয়া সুবরণী মূল মঞ্চ আর তোরণ, বদুরাম মাধব সত্রাধিকার তোরণ আর সাহিত্যরথী লক্ষ্মীনাথ বেজবরুয়া সুবরণী মূল মণ্ডপ উদ্বোধন করা হয়। অধিবেশন উপলক্ষে সমগ্র বস্ত্রনগরীত উখল মাখল পরিবেশ বিরাজ করেছে। আজি পুয়ার বিভিন্ন ঠাইর প্রায় 3,000 প্রতিনিধি অধিবেশনস্থলীত উপস্থিত হয়েছে। সাহিত্য সভার অধিবেশনের 3 ফেব্রুয়ারি দিনটি কামরূপ জেলার স্থানীয় বন্ধর দিন ঘোষণা করা হয়েছে। আনহাতে কামরূপ জেলার উপায়ুক্ত কমল কুমার বৈশ্য আজির 4 ফেব্রুয়ারিলৈ সমগ্র হাজু রাজচক্র এলাকাত ড্রাই ডে আর ধপাত আর প্লাস্টিক মুক্ত করার নির্দেশ জারি করেছে।
ৱেলিংটনত আজি নিউজিলেণ্ডৰ বিৰুদ্ধে অনুষ্ঠিত উত্তেজনাপূৰ্ণ চতুৰ্থ টি টুৱেণ্টি ক্ৰিকেট খেলত ভাৰতে ছুপাৰ অভাৰৰ সহায়ত নিউজিলেণ্ডক পৰাজিত কৰে। ইয়াৰ আগতে টছত জয়লাভ কৰি নিউজিলেণ্ডৰ অধিনায়ক টিম ছাউদিয়ে প্ৰথমে ফিল্ডিং কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে। ভাৰতে নিৰ্দিষ্ট বিশ অভাৰত আঠটা উইকেট হেৰুৱাই 165 ৰাণ সংগ্ৰহ কৰে। ভাৰতৰ মনীষ পাণ্ডে চাপৰ মাজত খেলিও অৰ্ধশতক ৰাণ সংগ্ৰহ কৰে। নিউজিলেণ্ডে 20 অভাৰত 7টা উইকেটৰ বিনিময়ত 165 ৰাণ সংগ্ৰহ কৰাত খেলখন টাই হয়। ছুপাৰ অভাৰত নিউজিলেণ্ডে মাত্ৰ 13 ৰাণহে কৰিবলৈ সক্ষম হয়। ইয়াৰ প্ৰত্যুত্তৰত ভাৰতে ছুপাৰ অভাৰৰ এটা বল বাকী থকা অৱস্থাত প্ৰয়োজনীয় ৰাণ সংগ্ৰহ কৰি বিজয় সাব্যস্ত কৰে। উল্লেখযোগ্য যে চলিত শৃংখলাত একেৰাহে দ্বিতীয়বাৰৰ বাবে ছুপাৰ অভাৰ প্ৰয়োগ কৰিবলগীয়া হয়। পাঁচখনীয়া টি টুৱেণ্টিৰ শৃংখলাত ভাৰতে 4-0 অগ্ৰগতি লাভ কৰি শৃংখলা হস্তগত কৰিছে। এই শৃংখলাৰ পঞ্চম তথা অন্তিমখন খেল অহা দেওবাৰে মাউণ্ট মৌংগানুত অনুষ্ঠিত হ'ব। একবিংশ শতিকাৰ প্ৰতিযোগিতামুখী বিশ্বত শ্ৰেষ্ঠতা প্ৰতিপন্ন কৰাৰ বাবে স্বৰ্গদেউ চুকাফাই প্ৰদান কৰি যোৱা সমন্বয়ৰ নীতিৰ দ্বাৰা উদ্ভুত হৈ আমি জীৱনৰ বাটত আগবাঢ়িব লাগিব বুলি মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মন্তব্য কৰিছে। আজি অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত আৰু চৰাইদেউ জিলা প্ৰশাসনৰ সহযোগত ঐতিহাসিক চৰাইদেউ মৈদাম ক্ষেত্ৰত আয়োজিত কেন্দ্ৰীয় মেডাম মেফি অনুষ্ঠানত দিয়া ভাষণত মুখ্যমন্ত্ৰীগৰাকীয়ে এইদৰে কয়। অসমত 600 বছৰীয়া আহোম ৰাজত্বৰ বিষয়ে নৱপ্ৰজন্ম অধ্যয়ন কৰাৰ ওপৰত তেওঁ গুৰুত্ব আৰোপ কৰে। ইতিহাসৰ সংৰক্ষণ আৰু অধ্যয়ন সমভাৱে আগুৱাই যাব লাগিব বুলিও মুখ্যমন্ত্ৰীয়ে মন্তব্য কৰে। আহোমসকলৰ গৌৰৱজ্বল ইতিহাস সন্দৰ্ভত নতুন প্ৰজন্মই যাতে সঠিক জ্ঞান আহৰণ কৰিব পাৰে তাৰ বাবে 42 গৰাকী স্বৰ্গদেউ স্মৃতি সুৰক্ষিত কৰাৰ বাবে ৰাজ্য চৰকাৰে স্বৰ্গদেউ স্মৃতি ক্ষেত্ৰ নিৰ্মাণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি মুখ্যমন্ত্ৰীয়ে প্ৰকাশ কৰে। আজিৰ অনুষ্ঠানত কেন্দ্ৰীয় খাদ্য সংসাধন দপ্তৰৰ ৰাজ্যমন্ত্ৰী ৰামেশ্বৰ তেলী, সাংসদ তপন কুমাৰ গগৈ, সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ ৰাজ্যিক মন্ত্ৰী নৱ কুমাৰ দলে, ৰাজহ আৰু দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ মন্ত্ৰী যোগেন মহনো ভাষণ দিয়ে। অনুষ্ঠানত চাহ জনজাতি উন্নয়ন মন্ত্ৰী সঞ্জয় কিষাণ, বিধায়ক নৱনীতা সন্দিকৈ, কুশল দুৱৰী আৰু চক্ৰধৰ গগৈ, সাংস্কৃতিক সঞ্চালক বিষ্ণু কমল বৰা প্ৰমুখ্যে কেইবাগৰাকীও গণ্য মান্য ব্যক্তি উপস্থিত আছিল। আজিৰ অনুষ্ঠানত পদ্মশ্ৰী ডঃ যোগেন্দ্ৰ নাথ ফুকন আৰু ইন্দিৰা পি পি বৰা, শিক্ষাবিদ গোলাপ বৰগোহাঁইকে মুখ্যমন্ত্ৰীয়ে সম্বৰ্ধনা জনায়। মুখ্যমন্ত্ৰীয়ে এখন স্মৰণিকা উন্মোচন কৰে। ৰাজ্যখনৰ আহোম সম্প্ৰদায়ৰ পূৰ্বপুৰুষসকলৰ প্ৰতি শ্ৰদ্ধা জনোৱাৰ উদ্দেশ্যে টাই কৃষ্টি বিকাশ কেন্দ্ৰই আজি মেডাম মেফি উদযাপন কৰে। গুৱাহাটীৰ পাঞ্জাবাৰীস্থিত স্বৰ্গদেউ গদাধৰ সিংহ নগৰত দিনজোৰা কাৰ্যসূচীৰে আয়োজিত মেডাম মেফিৰ ৰূপালী জয়ন্তী উৎসৱৰ অনুষ্ঠানত আহোম সম্প্ৰদায়ৰ লোকসকলে পূৰ্বপুৰুষসকলৰ প্ৰতি শ্ৰদ্ধাঞ্জলি অৰ্পণ কৰে। গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ প্ৰেক্ষাগৃহত আজি আয়োজিত এটা অনুষ্ঠানত 728 গৰাকী ষ্টাফ নাৰ্ছ আৰু 400 গৰাকী ছাৰ্ভাইলেন্স কৰ্মীক নিযুক্তি পত্ৰ প্ৰদান কৰা হয়। অনুষ্ঠানত স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই মুখ্য অতিথি হিচাপে উপস্থিত থাকি নিযুক্তি পত্ৰসমূহ বিতৰণ কৰে। ভাষণ প্ৰসংগত মন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ৱেলনেছ চেণ্টাৰৰ জৰিয়তে আয়ুষ্মান ভাৰত আঁচনি ফলপ্ৰসূ কৰাত গুৰুত্ব আৰোপ কৰাৰ বিষয়ে উল্লেখ কৰি কয় যে অসমতো এনে চেণ্টাৰ নিৰ্মাণৰ ক্ষেত্ৰত ৰাষ্ট্ৰীয় স্বাস্থ্য মিছন যথেষ্টখিনি আগবাঢ়িছে। এই চেণ্টাৰসমূহে স্বাস্থ্যকৰ্মীসকলক অধিক কাম কৰাৰ সুবিধা দিব বুলি মন্ত্ৰীগৰাকীয়ে উল্লেখ কৰে। অনুষ্ঠানত বিভাগটোৰ ৰাজ্যিক মন্ত্ৰী পীযুষ হাজৰিকা, স্বাস্থ্য বিভাগৰ সচিব সমীৰ সিনহা, গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হস্পিতালৰ অধীক্ষক ৰমেন তালুকদাৰ, মহাবিদ্যালয়খনৰ অধ্যক্ষ আৰ কে তালুকদাৰ প্ৰমুখ্যে কেইবাগৰাকীও বিশিষ্ট ব্যক্তি উপস্থিত আছিল। মৃত্যুদণ্ডৰ গোচৰৰ ক্ষেত্ৰত অপৰাধী আৰু সমাজভিত্তিক নিৰ্দেশনা দিবলৈ কেন্দ্ৰই জনোৱা আবেদন পৰীক্ষা কৰাৰ বাবে উচ্চতম ন্যায়ালয়ে সন্মতি প্ৰকাশ কৰিছে। কেন্দ্ৰই যোৱা 22 জানুৱাৰীত বৰ্তমানে থকা নিৰ্দেশনাসমূহ কেৱল অভিযুক্ত আৰু দোষী কেন্দ্ৰিক বুলি যুক্তি দৰ্শাই উচ্চতম ন্যায়ালয়ত এখন আবেদন দাখিল কৰিছিল। মুখ্য ন্যায়াধীশ এছ এ বোবডেৰ নেতৃত্বত গঠিত বিচাৰপীঠে 2014 চনত ন্যায়ালয়ে মৃত্যুদণ্ডৰ সন্মুখীন হোৱা দোষীসকলক ফাঁচি দিয়াৰ ক্ষেত্ৰত জাৰি কৰাৰ নিৰ্দেশনা সম্পৰ্কত সংশ্লিষ্ট পক্ষসমূহৰ পৰা সহায় বিচাৰিছে। উল্লেখযোগ্য যে 2014 চনত শত্ৰুঘ্ন চৌহান গোচৰত ন্যায়ালয়ে এই নিৰ্দেশনা প্ৰদান কৰিছিল। ন্যায়াধীশদ্বয় বি আৰ গাভাই আৰু সূৰ্যকান্তক লৈ গঠিত বিচাৰপীঠে এই কথা স্পষ্ট কৰি দিয়ে যে কেন্দ্ৰৰ আবেদনৰ পৰিপ্ৰেক্ষিতত শত্ৰুঘ্ন চৌহান গোচৰৰ ৰায় সলনি কৰা নহয়।